আমাৰ অন্নদাতা কৃষকসকলৰ ওপৰত এই ফেচিছবাদী বিজেপি চৰকাৰখনে যি ধৰণে তিনিখন আইন জাপি দিছে এই আইনৰ আমাৰ সম্পূৰ্ণ ভাৰতীয় জাতীয় কংগ্ৰেছে বিৰোধিতা কৰিছে লগতে অসম প্ৰদেশ কংগ্ৰেছৰ লগতে আমাৰ বিহপুৰীয়া সমষ্টি আৰু আজি পিছলা পঞ্চায়ত পিছলা মণ্ডল কংগ্ৰেছৰ উদ্যোগত একে বিশাল কাৰ্যসূচী জোৰ সমদল ইয়াৰ বিৰুদ্ধে জোৰ সমদল কাৰ্যসূচী লৈছোঁ আৰু আমাৰ এই সাধাৰণ কৃষকসকলৰ ওপৰত যি পুঁজিপতিৰ হাতত মানে দাম নিৰ্ধাৰণৰ ব্যৱস্থা হাতত এৰি দিছে ইয়াৰ সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ আৰু কংগ্ৰেছে সদায় বিৰোধিতা কৰি যাব যদি চৰকাৰে ইয়াৰ নিৰ্দিষ্ট আমাৰ দাবী মানি নলয় ইয়াৰ পিছত জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম নাই অতি এইটো অতি নিৰ্লজ্জ কথা তিনিজন বিধায়ক অলৰেডি আমাৰ মৃত্যুৰ মুখত পৰিছে এতিয়া আমাৰ সেইটো হিচাপত একৈছজন বিৰোধী বিধায়ক থাকিলে বিৰোধী দলপতি থাকে আৰু সেই তিনিজনক বাদ দি এতিয়া বিছজন আমাৰ আছে আৰু তিনিজন আমাৰ দলৰ পৰা আঁতৰি গৈছে আৰু ইয়াৰ এটা নীতি বহীভূত কাম কৰিছে যিটো আমাৰ দলে এতিয়া আইনী ব্যৱস্থাৰ কাষ চাপিছে আমাৰ বিৰোধী দলপতি দেৱবধ শইকীয়াক আঁতৰাই দিয়াৰ কাৰণে আৰু ইয়াৰ কাৰণে আমি এই বিজেপি চৰকাৰখনৰ নেতৃত্বক আমি গৰিহণা দিছোঁ